আপোনালোকে চাকতামান মানুহ বহুত মানুহে নীল আকাশৰ অনুষ্ঠান চাবলৈ সকলোৱে ওয়েট কৰি আছে আহিব আৰু মানে বহুত লেট হৈ গ'ল বুৰ পৰা আহিলোঁ এই টাইম হ'ল 2:15 আহি পালোঁ নীল আকাশদাৰ অনুষ্ঠান আছিল আহিলোঁ এতিয়া হোম মানে ভিডিঅ' বনাবৰ কোনো প্লেন নাছিল কিন্তু ইমান ধুনীয়া ধুনীয়া গান গাইছে না মানে মই ভাবিলোঁ অকণমান ভিডিঅ' কৰোঁ লগতে আপোনালোকক মানে দেখুৱাওঁ অলপ অলপকৈ আৰু ভালতে গান গাইছে আৰু গায়ে আছে আমি আহিলোঁ ৰাতি হ'ল যেতিয়া মানে 12:00 উঠিছে গায়ক মানে বহুত লেটকৈ সেইকাৰণে মানে 2 বাজিল আপোনালোকক দেখুৱাম তে মই তাতে হেৰি কৰা নহ'ল কিন্তু ঘৰতে আহি মই আপোনালোকৰ মাজত এইখিনি কথা কৈ দিলোঁ মানে অলপ অলপ মানে মই 5টামান কৈছোঁ নেকি ভিডিঅ' তে আপোনালোকে চাবচোন কি ধুনীয়াকৈ গাইছে আৰু ইমান ভাল লাগিছে আহিব মন নাছিল কিন্তু আৰু আহিব লাগিব 2 বাজিল আৰু মৰ্ণিং উঠিব লাগিব কাম আছে বহুত তে এইখিনিয়ে আৰু বেছি আৰু নকওঁ তেন্তে বাই বাই